হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ মই সৃষ্টি চাৰ আৰু তোমালোকে চাই আছা সৃষ্টি চাৰ্ছ ক্লাছেছ আজি মই তোমালোকৰ লগত আলোচনা কৰিম দশম শ্ৰেণীৰ চাৰি নম্বৰ অধ্যায়ৰ আমাৰ ফ'ৰ পইণ্ট থ্ৰী অনুশীলনীৰ সাত নম্বৰ অংকটো আমি আজি আলোচনা কৰিম আঠ নম্বৰটো আমাৰ হৈ গৈছে আগৰ ক্লাছত এতিয়া সাত নম্বৰটো তোমালোকে চাবা ইয়াতে কি দিছে দুটা সংখ্যাৰ বৰ্গৰ পাৰ্থক্য কিমান দিছে ওৱান এইট্টি বুলি দিছে দুটা সংখ্যা আছে দুটা সংখ্যা আছে এনেকুৱা দুটা সংখ্যা আছে ইহঁতৰ বৰ্গ বৰ্গ কিমান বুলি কৈছে ওৱান এইট্টি বুলি দিছে বৰ্গৰ পাৰ্থক্য তাৰমানে মাইনাছ এটা সংখ্যা এইটো এটা সংখ্যা এইটো এটা সংখ্যা এইটো এটা সংখ্যা দুয়োটাৰ বৰ্গৰ পাৰ্থক্য কিমান বুলি দিছে ওৱান এইট্টি বুলি দিছে তাৰপিছত এটা কণ্ডিশ্যন দিছে যে সৰু সংখ্যাটোৰ বৰ্গ এটা ধৰা কি বুলি ধৰা এইটো সৰু বুলি ধৰা বা এইটো সৰু বুলি ধৰিব লাগিব সৰু সংখ্যাত কি বুলি দিছে সৰু সংখ্যাটোৰ বৰ্গ ডাঙৰটো ডাঙৰ সংখ্যাটোৰ আঠগুণ বুলি কৈছে এইটো এইটোৰ কিমান গুণ বুলি কৈছে আঠ গুণ বুলি কৈছে এইটো যদি এক্স হয় তেতিয়াহ'লে এইটো কিমান হ'ব এইট এক্স বুলি কৈছে ডাঙৰ সংখ্য়াটো যদি এক্স ধৰোঁ আমি তেতিয়াহ'লে সৰুটো কিমান হ'ব এইটো এইট এক্স হ'ব বৰ্গ তাৰপিছত কি দিছে সংখ্যা দুটা উলিওৱা বুলি দিছে এতিয়া আমি অংকটো কৰোঁ সাত নম্বৰ অংক তোমালোকে চাই যাবা ধৰা হ'ল ডাঙৰ সংখ্যাটো কি এক্স বুলি ধৰা সৰু সংখ্যাটো কি হ'ব সৰু সংখ্যাটোৰ বৰ্গ এইট এক্স সৰু সংখ্যাটো বৰ্গ এইট এক্স ডাঙৰ সংখ্যাটোৰ বৰ্গ কিমান হ'ব বৰ্গ বা বৰ্গ ফল তোমালোকে দি দিয়া সংখ্যাটো আছে এক্স বৰ্গ কিমান হ'ব এক্স স্কুৱাৰ এইখিনি তোমালোকে বুজি পাইছা প্ৰশ্নমতে প্ৰশ্নমতে কি এইটো দিছে এক্স কোৱাৰ মাইনাছ এইট এক্স কিমান বুলি দিছে ওৱান এইট্টি এক্স স্কুৱাৰ মাইনাছ ওৱান এইট এক্স স্কুৱাৰ মাইনাছ এইট এক্সিমান ওৱান এইট্টি ঠিক আছে এতিয়া আমি কৰি লওঁ অংকটো এক্সকুৱাৰটো ইয়াতে দিয়া এনেকুৱাকৈ এইট এক্স দিয়া এনেকুৱাকৈ ওৱান এইট্টিটো কি কৰা ইফালে লৈ আহা ইয়াত লিখাচোন এতিয়া এই এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি যি গ'লটো জিৰ' সেইটো সমীকৰণত যদি আমি তুলনা কৰোঁ এই ৰ কিমান হ'ব ওৱান বিৰ মান কিমান হ'ব মাইনাছ এইট চিৰ মান কিমান হ'ব মাইনাছ ওৱান এইট্টি ওৱান এইট্টিটো ভালদৰে দিওঁ ৰ'বা এইখিনি পাইছা বুজি এতিয়া আমি ইয়াতে দীঘাত সূত্ৰ প্ৰয়োগ কৰি চাওঁ অংকটো কিমান দূৰ কেনেকুৱাকৈ কি কৰিব পাৰি একচ গ'লো লিখা এতিয়া দীঘাত সূত্ৰ প্ৰয়োগ কৰা মাইনাছ বি প্লাছ মাইনাছ বি স্কুৱাৰ माइनस फोर ए सी बता मानबीस पुट कर दिया भेलूबल पुट कर दिया माइनास मान किस माइनास लिखा प्लस मैनासडलडल स्क माइनासर तार फोर एर मान किसी वन सी माइनास वन योडा टानी दिया बर्गमूल बर्ग তিনিডাল টু টু ইয়াতে লিখা ইয়াৰ ভেল্যু কিমান হৈছে ওৱান ইয়াতে এতিয়া ইয়াতে লিখা মাইনাছে মানে প্লাছ এইট প্লাছ মাইনাছ কি লিখিবা ছিক্সটি ফ'ৰ এইট স্কোৱাৰ মানে ছিক্সটি ফ'ৰ মাইনাছে মানে প্লাছ এইটো কি লিখিবা মাল্টিপ্লাই কৰা জিৰ' দিয়ে ইয়াতে ইয়াতে কিমান হ'ব চাৰিৰে আটক কৰা বত্ৰিছ বত্ৰিছৰ কিমান হ'ব দুই ইফালে তিনি আহিল চাৰে তিনি কিমান হ'ল সাত সেইখিনি পাইছা বুজি ঠিক আছে তলত দিয়া টু এতিয়া আমি এইখিনি মুচি দিওঁ দিয়া তেওঁ আকৌ ওপৰৰ সৰাবাৰ কৰি আহিম মই কুৱেশ্যনটো তোমালোক বুজাই দিছিলোঁ এনেকৈ দিলোঁ এক্সিজিকেলটো এনেকৈ সেইটো এক্সিজিকেলটো লিখিবা এইটটো দিয়া ইয়াতে প্লাছ মাইনাছৰ চিন্তা দিয়া ইয়াতে এই দুটা যোগ কৰা এতিয়া তোমালোকে কিমান হ'ব যোগ কৰিলে ইফালে হ'ব তোমালোকৰ হ'ব ফ'ৰ হ'ব ইফালে কিমান হ'ব এইট চেভেন চেভেন এইট ফ'ৰ তলত হ'ব টু চাওঁ ৰ'বা ছেভেন এইট ফ'ৰ হয়নে নহয় মোক হ'লে ক'লেনো নহ'ব পিছত আকৌ তোমালোকে মোক এই চাৰে কি শিকাইছে ফ'ৰ এইট চেভেন য়েছ দেখিছা হৈ গৈছে এইটো হৈছে তাৰমানে প্ৰব্লেম চ'ল্ভ হৈ গৈছে তোমালোকৰ টেনশ্যন নাই এতিয়া কি কৰিবা এই এইটো যে আছে ছেভেন এইট ফ'ৰ এইটোৱে লিখা ছেভেন এইট ফ'ৰ ইয়াক এতিয়া ভাঙিব লাগিব বৰগমূল উলিয়াবলৈ বৰগমূল উলিয়ালে অংকবিলাক কৰিলে তোমালোকৰ কি অলপমান মুহস্থ টাইপ হৈ যাব বুজিটো পাইছা প্ৰচেছ গোটেই বুজি পাইছা যেনেকৈ নি আমাৰ টেবুলবিলাক পুৰণা ধৰণৰ টেবুলবিলাক যে আমাৰ মুখস্থ আছে তেনেকুৱাকৈ ইয়াক মই ডাইৰেক্ট কি কৰিম গম পাইছা সাতেৰে বা চাৰিৰে ডিভাইড কৰি দিম এতিয়া তোমালোকে চাবা ফ'ৰেৰে কৰোঁ দিয়াচোন ফ'ৰেৰে কৰি দিলে কি হ'ব চাৰি এক গুণ চাৰি হ'ল ইয়াতে হয় তিনি থাকিল বা হাতেৰে কৰি দিয়ক তোমালোকে ইজি পাবা হাতেৰে কৰি দিলে সাত এক গুণ সাত হ'ল আমাৰ ইয়াতে তাৰপিছত আঠ থাকিলে সাত একগুণ সাত হ'ল সিফালে ওৱান গুচি গ'ল ফৰ্টিন হ'ল হয় সাত দুই গুণ কিমান হ'ল চৈধ্য হ'ল এতিয়া কিৰে কৰিবা এতিয়া আকৌ হাতেৰে কৰিবা সাতে গুণ কিমান হ'ল সাত ৰ'ল কিমান চাৰি হ'ল বিয়াল্লিছ সাত ছয় গুণ বিয়াল্লিছ ষোল্ল ষোল্লটোক কি কৰিবা তোমালোকে ফ'ৰেৰে কৰিবা ঠিক আছে এইটো হ'ল আমাৰ কেনেকুৱা প্ৰচেছ টাইম চেভিং প্ৰচেছ বুলি কয় ইয়াক চিষ্টি চাৰ্জ টাইম ছেভিং ফাণ্ডা ইয়াতে দিয়া ছেভেন স্কুৱাৰটো দিয়া ইন্টু ফ'ৰ স্কুৱাৰ দিয়া দেখিছা ছেভেন কেইটা আছে দুটা আছে স্কুৱাৰ দিছোঁ ফ'ৰ কেইটা আছে দুটা আছে স্কোৱাৰ দিছোঁ তোমালোকে কাকো নক'বা টেকনিকটোৰ কথাটো নক'বা কাকো ছেভেন স্কোয়াৰ আছে এই বৰগমূলৰ বৰগমূলৰ এই ৰুট অভাৰ এইফালে আহিলে কি হ'ব ছেভেন হ'ব ফ'ৰ স্কোৱাৰটো আহিলে কি হ'ব ফ'ৰ হ'ব তাৰমানে ফ'ৰৰ ফ'ৰ স্কুৱাৰ বৰগমূল ফ'ৰ এতিয়া কিমান হ'ব আ এইট কেতিয়াবা প্লাছ মাইনাছ সাত চাৰি গুণ কিমান হ'ব আঠাইছ এতিয়া লিখা এক্স প্লাছ টুৱেণ্টি এইট বাই টু বা এক্স মাইনাছ টুৱেণ্টি এইট বাই টু এইটো এতিয়া যোগ কৰা কিমান হ'ব থাৰ্টি ছিক্স হ'ল নে আঠাইছৰ লগত তোমালোকে ছ আঠ যোগ কৰিলে থাৰ্টি ছিক্স হ'ল থাৰ্টি ছিক্সক এতিয়া তোমালোকে কি কৰিব লাগিব দুইৰে কি কৰিব লাগিব দুইৰে হৰণ কৰিব লাগিব কিমান হ'ল ওৱান হ'ল এইটো এইট হ'ল এইখিনি হ'ল আৰু এইটো চোৱা এতিয়া এতিয়া কিমান হ'ল মাইনাছ টুৱেণ্টি হ'ব এটা কথা মানুহে এইটোৰে আমি আগ আগুৱাই যাব নোৱাৰোঁ এক্সৰ মানটো আমি পালোঁ নে এক্সৰ মানটো এটা এক্সৰ মান এইটো পালোঁ এক্সৰ মান এইটো পালোঁ এক্সৰ মান এইটো পালোঁ হয় এতিয়া যদি আমি কোনো এটা আমি এইটো এইটো দেখি আগবাঢ়িব নোৱাৰোঁ কোনো সংখ্যাৰ বৰ্গফল কি হ'ব নোৱাৰে মাইনাছ হ'ব নোৱাৰে সেইকাৰণে আমি সেইটো এইটো ধৰিবই নোৱাৰোঁ এইটো আমি ল'ব নোৱাৰোঁ ল'ব নোৱাৰোঁ এইটো ল'লে অংকটো নহ'ব কিন্তু এতিয়া তোমালোকে চোৱা ডাঙৰ সংখ্যাটো কি ডাঙৰ সংখ্যাটো ডাঙৰ সংখ্যাটো কি ওঠৰ হয় সৰু সংখ্যাটোৰ বৰ্গটো আমি উলিয়াই লওঁ সৰু সংখ্যাটোৰ বৰ্গ ফল বা বৰ্গ কিমান হ'ব এইট এক্স এইট ইণ্টু এইটিন কি কৰিবা আঠ আঠ গুণ ছয়ষষ্ঠি চাৰি হয় আৰু আঠাই চাৰি কিমান আঠাই ছয় চৈধ্য এইটো পালোঁ তাৰমানে এই সৰু সংখ্যাটোৰ বৰ্গ ফল কিমান পালোঁ ওৱান ফৰ্টি ফ'ৰ পাইছোঁ মনত ৰাখিবা সৰু সংখ্যাটোৰ বৰ্গফল কিমান পালোঁ ওৱান ফৰ্টি ফ'ৰ আমাক বৰ্গফল নালাগে আমাক সৰু সংখ্যাটো লাগিব সৰু সংখ্যাটো কি হ'ব এইটো ওৱান ফৰ্টি ফ'ৰৰ বৰ্গমূলটো লোৱা কিমান হ'ব বাৰ প্লাছ মাইনাছ টুৱেলভ হ'ব হয় এতিয়া আমি কি পাম সংখ্যা দুটা এতিয়া ইয়াতে লিখা লাষ্ট সংখ্যা দুটা সংখ্যা দুটা হ'ব কি হ'ব ডাঙৰ সংখ্যাটো বা এনেকৈ লিখা তোমালোক সংখ্যা দুটা হ'ব ওঠৰ আৰু বাৰ ওঠৰ আৰু বাৰ প্লাছ টুৱেলভ বা ওঠৰ আৰু মাইনাছ বাৰ সংখ্যা দুটা আমাৰ উলিয়াব লগা আছিল এইখিনি হ'ল আমাৰ আজিৰ অংক সাত নম্বৰৰ অংকটো তোমালোকে ভালদৰে কৰি লোৱা কৰি বুজি লোৱা বুজিবলৈ প্ৰেক্টিচ কৰা তোমালোকে ঠিকে আছে আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ থেংক ইউ